সাপোর্টে মানে নাচায় আমি সকলে দায়ী হৈ থাকে মানে কামবিলাক আমি কৰিব লাগিব যে আমাক যিবিলাক অঙ্গনবাড়ী কেন্দ্ৰ আছে আমি কিমান গৈছো আপোনাক আপোনালোকৰ ব্যস্ততামূলক সিজুলৰ পৰা যদি সময় উলিয়াই পেলাই আপোনালোকে কেন্দ্ৰবিলাক মানে ভিজিট কৰে তেতিয়া আপোনালোকে এটা সমস্যাবিলাক গম পাব মই সেইকাৰণে অনুৰোধ জনাইছো যে তাত খোৱাখিনি আমি খাদ্য দিওঁ তেওঁলোকক খিচিৰি দিওঁ এতিয়া হালোৱাও আমি তেওঁলোকক দিছোঁ হালোৱা বনাই দিব পাৰে বা পায়সো বনাই দিব পাৰে মই চাহ বাগানৰ কেইবাটাও কেন্দ্ৰলৈ ভিজিট কৰিছিলোঁ তাত যাওঁতে মই দেখিলোঁ যে তাৰ ল'ৰা ছোৱালীবিলাকে নিমখীয়া বস্তু খাবলৈ ভাল পায় কিন্তু এটা কথা ঠিক যে আমাৰ যে আজি খাদ্য তাৰ কৰ্মটো আজি আমি চলটো বেছিকৈ ল'বলৈ ভাল পাওঁ চাহ বাগানৰ খাদ্যভাগটো কি আপোনালোকে নিজেই জানে তাত মানুহে লাল চাহ নিমখ খাবলৈ ভাল পায় তেওঁলোকে প্ৰটিন নলয় তেওঁলোকে ভিটামিন নলয় তেওঁলোকে মিনাৰেলছ নলয় আমাৰ যিটো খাদ্যভাগ আছে কিন্তু আপোনালোকে চাব যে গ্ৰামাঞ্চলৰ অংগনবাদী কেন্দ্ৰবিলাকৰ শিশুবিলাকৰ স্বাস্থ্য সুস্থ তেওঁলোকে ফুড হেবিটছটো তেওঁলোকৰ ঘৰৰ পৰা শিকিছে বা খাদ্যভাগটো ভালকৈ খায় মাছ অকণমান হ'লেও বাৰী বা শাক পাচলি অকণমান হ'লেও ঢেকীয়া কলে হ'লেও তেওঁলোকৰ খাদ্যভাগটো ভাল চাহ বাগানৰ এলেকাত খাদ্যভাসৰ কাৰণে যিটো আমাৰ এৱাৰনেছ থাকিব লাগে সেইখিনি নথকাৰ কাৰণে আচলতে আমাৰ শিশুবিলাকৰ এনেকুৱা অৱস্থা হৈছে গতিকে ইয়াৰ কাৰণে এটা মেছিভ এৱাৰনেছ লাগিব মই সকলো সদস্যকে মাননীয় সদস্যসকলক অনুৰোধ জনাইছো যে আপোনালোকেও এই অভিযানত অংশগ্ৰহণ কৰিব লাগিব পোষণ অভিযান পোষণ অভিযান মই আপোনালোকক গৌৰৱেৰে ক'ব পাৰোঁ যে চৰকাৰ অহাৰ পিছত ছেপ্টেম্বৰৰ এক তাৰিখৰ পৰা ছেপ্টেম্বৰৰ ত্ৰিশ তাৰিখলৈ এটা মাহ আমি প্ৰত্যেকটো সমষ্টিতে আমি বিষয়াসকলক কৈছিলোঁ যে আমাৰ বিধায়কসকলক লগত ল'ব লাগে আৰু বিধায়কসকলে এই অভিযানত আপোনালোকে মানে বাটকটীয়া হ'ব লাগে আৰু মই ক'বলৈ পাই ভাল পাইছোঁ এই বিধানসভাৰ বহুতো বিধায়কে পোষণ অভিযানত অংশগ্ৰহণ কৰিছে আৰু অতি সফলতাৰে আমি ভাৰতবৰ্ষৰ ভিতৰতে এই পোষণ অভিযানখন আগুৱাই নিবলৈ সক্ষম হৈছোঁ অধ্যক্ষমৰে গতিকে এই মহিলাসকলৰ কাৰণে শিশুসকলৰ কাৰণে যি আমাৰ যাত্ৰা এই যাত্ৰাত আমি সকলোৱে সহভাগী হ'ব লাগিব যি কথা কৈছে মই এতিয়া মোৰ বিভাগটোৰ নাম হৈছে ৱিমেন এণ্ড চাইল্ড ডিপাৰ্টমেণ্ট চাইল্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট আগতে আমাৰ সমাজ কল্যাণ আছিলে এই বিভাগটো দুভাগ কৰা হৈছে আপোনালোকে জানে ছ'চিয়েল জাষ্টিছ ডিপাৰ্টমেণ্ট হৈছে এতিয়া আৰু যিখিনি পুঁজি আপুনি মানে আবণ্টন নিদিয়া বুলি কৈছে সেই পুঁজিবিলাক বাজেটত ছ'চিয়েল জাষ্টিছত আমি আবণ্টন কৰা হৈছে মন্ত্ৰী ডাঙৰীয়া মই এইখিনি আপোনাক মই মন্ত্ৰী ডাঙৰীয়া এই কথাখিনি গোটেইখিনি জানে গতিকে মই বিশেষভাৱে আপোনালোকে যিখিনি সমস্যাৰ কথা ক'লে কিছু আন্তঃগাঁথনিৰ কথা সুন্দৰভাৱে কৈছে যে আমাৰ চি ডি পি অফিচবিলাক নিৰ্মাণ হ'ব লাগে সেইটো মই একমত ভৱিষ্যতে মই ইয়াৰ বিষয়ত চিন্তা চৰ্চা নিশ্চিতভাৱে কৰিম আৰু অধ্যক্ষ মহোদয় মই এটা কথা ক'বলৈ পাই ভাল পাইছোঁ মানে ঘোষণা কৰিবলৈ পাই ভাল পাইছোঁ যে অহা সময়ছোৱা আমি এৱাৰনেছ প্ৰগ্ৰেম কৰিবৰ কাৰণে আমি এটা সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু এই এৱাৰনেছ প্ৰগ্ৰেমটো বিশেষভাৱে আমি চাহ বাগিচা অঞ্চল আৰু চৰ এলেকাবিলাকত কৰিম গতিকে মই মাননীয় বিধায়কসকলক পুনৰবাৰ অনুৰোধ জনাইছোঁ যে আপোনালোকে সমাজ কল্যাণ বিভাগৰ যিবিলাক অংগনবাদী মানে কেন্দ্ৰ আছে সেইবিলাকক আপোনালোকে নিয়মীয়াকৈ ভিজিট কৰিবলৈ চেষ্টা কৰক আৰু আপোনাক মই আৰু এটা বিনম্ৰভাৱে অনুৰোধ জনাম যে প্ৰাইম মিনিষ্টাৰৰ যিখন কনক্লেভ হৈছিলে তাত প্ৰধানমন্ত্ৰী ডাঙৰীয়ে এটা অনুৰোধ ৰাখিছিলে সেই অনুৰোধটোৱে হৈছে এডপ্ট ওৱান অংগনবাদী চেণ্টাৰ মই বিধায়কসকলক অনুৰোধ জনাম যে এটা অংগনবাদী চেণ্টাৰ আপোনালোকে ক'ত লওক নিজৰ কেঁচুৱাটো যেনেকৈ কিছুমানে ক'ত লয় ল'ৰা ছোৱালী ক'ত লয় আমাৰ কেন্দ্ৰটো আপোনালোকে বিধায়কসকলে ক'ত লওক আৰু ক'ত লৈ পেলাই সেই কেন্দ্ৰটোত আপোনাৰ ল'ৰা ছোৱালীৰ জন্মদিনৰ পৰা আদি কৰি তাৰ সকলো চোৱা চিতাৰ ভাৰ আপোনালোকে লওক তেনেধৰণে অংগনবাদী কেন্দ্ৰ আমি গ'লেহে অসমে প্ৰথম ৰাজ্য যিখন ৰাজ্যৰ অংগনবাদী কৰ্মীসকল আমি ৰিটায়াৰমেণ্টৰ এজটো আমি নিৰ্ণয় কৰিছো সেইটো আপুনি নিশ্চয় জানিছে আৰু সেইদিনাখন অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমি অসমৰ অংগনবাদী কৰ্মীসকলক সহায়তাসকলক টাৰ্মিনেল বেনিফিট দিছো আৰু সেই টাৰ্মিনেল বেনিফিট দিয়া ৰাজ্য হৈছে ভাৰতবৰ্ষৰ ভিতৰত অসম অসমৰ একমাত্ৰ ৰাজ্য যি অংগনবাদী কৰ্মীয়ে সহায় কৰে যি স্বীকৃতি তেওঁলোকৰ যিটো অৱদান তাক আমি তেওঁলোকক আচলতে সেই অৱদানৰ এটা আমি স্বীকৃতি দিছোঁ আপোনালোকে জানি ভাল পাব যে এগৰাকী অংগনবাদী কৰ্মীয়ে ৰিটায়াৰমেণ্ট হ'লে 4 লাখ টকা তেওঁলোকক মই দিছোঁ আৰু কৰ্মীৰ ৰিটায়াৰমেণ্টত 3 লাখ আৰু যিটো আমাৰ মানে মিনি অংগনবাদী কেন্দ্ৰ আছে তাত 3 লাখ আৰু মানে সহায়িকাসকলৰ কাৰণে 2 লাখ এই বছৰ আমি 26.78 কোটি টকা তেওঁলোকক একেদিনাই মোকলাই দিলোঁ আৰু এই বিত্তীয় বৰ্ষটো মই 90 কোটি টকা ৰাখিছোঁ ভৱিষ্যতে যিসকল ৰিটায়াৰমেণ্ট হ'ব তেওঁলোকৰ টাৰ্মিনেল বেনিফিটৰ কাৰণে এতিয়া মানে তালুকদাৰ ডাঙৰীয়া কওক যে ডিপাৰ্টমেণ্টে কিবা কৰিছে নে নাই আপুনি নিজে জানিব এই এটা সঠিক পথেৰে অধ্যক্ষ মহোদয় এই ডিপাৰ্টমেণ্টটো আমি যাব বিচাৰিছোঁ আৰু যিসকলে অধ্যক্ষ মহোদয় মই নাই কোৱা যে আমাৰ সমস্যা আছে এতিয়াও আমি যথেষ্টখিনি কৰিব লগা আছে আৰু যিসকল অংগনবাদী কৰ্মীৰ সহায়িকাই অতি
মানে আন্তরিকতারে সেবার মনোভাবে এই বিভাগটুক তেওঁলোকে সেবা আগবঢ়াইছে সরকারৰ তেওঁলোকৰ ওপৰত সদিচ্ছা আছে কিন্তু প্ৰথমতে মই কৈছোঁ অধ্যক্ষ মণ্ডলে এটা পৰিৱেশ সৃষ্টি কৰিবৰ কাৰণে আন্তঃগাঁথনি তৈয়াৰ কৰিবৰ কাৰণে আমি কিমান টকা খৰচ কৰিলোঁ আমাৰ নন্দিতা দাস ডাঙৰীয়াই কৈছে ৰেভিনিউ আৰু কেপিটেলৰ কথা আপুনি কিভাবে চাইছে মই নাজানো এই যে আমি কনষ্ট্ৰাকশ্যনটো আমি কৰিলোঁ তাৰ কাৰণে আমি 1000 কোটি টকা আমি নিৰ্ধাৰণ কৰিছোঁ যিটো হায়েষ্ট এভাৰ কোনো বাজেটতে 1000 কোটি টকা কনষ্ট্ৰাকশ্যন সমস্ত কৰা বিভাগে ধৰা নাই আৰু পুঁজি ক্ষেত্ৰত আপোনালোকে চাব যে মানে কিউচি দিব নোৱাৰা সময়মতে আৰু সমাজ আমাৰ মহিলা শিশু কল্যাণ বিভাগে আমি যোৱা বছৰ যিমানখিনি আমি কেন্দ্ৰীয় চৰকাৰ পুঁজি পাইছিলোঁ তাত আমি খৰচ কৰিছিলোঁ কিউচি দিছিলোঁ তাৰ কাৰণে এই বছৰ আমি অতিৰিক্তভাৱেহে এই পুঁজিখিনি আমি পাইছোঁ যাৰ কাৰণে আমাৰ অৰিজিনেল বাজেটত মোৰ এলোকেশ্যন নাছিলে এইবাৰ আমি এডিশ্যনেলি চাপ্লিমেণ্টেৰী মাতত আমি এলোকেশ্যনটো ল'লোঁ গতিকে অধ্যক্ষ মহোদয় পুনৰবাৰ সকলো মাননীয় সদস্যক মই এইখিনি কথাই কৈছোঁ বিনম্ৰভাৱে যে সমাজ কল্যাণ বিভাগ বা মহিলা আৰু শিশু কল্যাণ বিভাগ এটা সঁচাকৈ সংবেদনশীল আমাৰ বিভাগ য'ত আমাৰ সমাতৃসকল জড়িত হৈ আছে তেওঁলোকৰ স্বাস্থ্য আৰু ৰাজ্যখনৰ ভৱিষ্যত গতিকে সেইসকল সেই গোটেইখিনি কথা মনত ৰাখি আপোনালোকক আজি সকলোৱে আমি কালেক্টিভলি ইয়াৰ যিখিনি আঁচনি আছে যিখিনি আমাৰ অংগনবাদী কেন্দ্ৰ আছে বা যিখিনি আমি আমাৰ আঁচনি আপোনালোকক দিছোঁ সেইখিনি সম্পূৰ্ণভাৱে আপোনালোকে আন্তৰিকতাৰে তাক মনিটৰিং কৰি কাৰণ ইয়াৰ কনষ্ট্ৰাকশ্যন কমিটিৰ মনিটৰিঙৰ দায়িত্ব বিধায়কসকলৰ আছে মই এইটো কথাও কৈছোঁ যে কনষ্ট্ৰাকশ্যন কমিটিক আমি দিছোঁ কোনে কাম কৰিব আমি নাজানো কিন্তু কনষ্ট্ৰাকশ্যন কমিটি এখনে কৰিব আৰু কনষ্ট্ৰাকশ্যন কমিটিৰ কামখিনি চোৱাৰ দায়িত্ব মাননীয় বিধায়কসকলৰ সেইখিনিকে কৈ পুনৰবাৰ সকলোকে মই এই কৰ্তন প্ৰস্তাৱটো আপোনালোকে আনিছে এইটো উদ্ধাৰ কৰিবলৈ মই আপোনালোকক অনুৰোধ জনাই মোৰ ক'বলৈ এইখিনি মানতে সামৰণি মাৰিছোঁ।